Namaskar, welcome back to Dim Punch Delight, a blog on food and travel. Aji moi আপোনালোকৰ আগত এটা পুনৰ এটি ৰেচিপি এটা বনাবলৈ গৈ আছো আৰু সেই ৰেচিপিটো আপোনালোক সকলোৰে বৰ প্ৰিয় সেই ৰেচিপিটো হ'ল চিকেন ৰোষ্ট তো চিকেন ৰোষ্ট বনাবলৈ আমি প্ৰথমতে মেৰিনেট কৰিব লাগিব আহক চাওঁ আমি কেনেকৈ মেৰিনেট কৰিম So, প্ৰথমতে আমি চিকেন খিনি মেৰিনেট কৰাৰ বাবে আমি চিকেন খিনি ইয়াতে লৈ লৈছো ইয়াতে মই 500 গ্ৰামছ মানে হাফ কেজি আধা কেজি চিকেন মই লৈছো আৰু আদা নহৰু পেষ্ট দেখা পাইছে ইয়াৰ লগতে অলপমান ড্ৰাই গুড়িখিনি লাগিব যেনেকৈ 1 চামুচ আমাক জিৰা পাউডাৰ লাগিব 1 চামুচ ধনিয়া পাউডাৰ 1 চামুচ কাশ্মীৰী মিৰ্চ আৰু 2 চামুচ ভিনেগাৰ আমি ইয়াতে এড কৰি চিকেনখিনি ভালকৈ মেৰিনেট কৰি লম আহক আমি মেৰিনেট কৰোঁ চিকেন খিনি মেৰিনেট কৰাৰ লগতে আমি যোনখিনি পিয়াজ আমি ৰোষ্টত দিম সেই ৰোষ্টত দিয়া পিয়াজখিনি আমি মেৰিনেট কৰিব লাগিব আধা ঘণ্টাৰ কাৰণে পিয়াজখিনি আমি 1 চামুচ জিৰা পাউডাৰ 1 চামুচ ধনিয়া পাউডাৰ 1 চামুচ কাশ্মীৰী মিৰ্চ আৰু 2 চামুচ ভিনেগাৰেদি মেৰিনেট কৰি ৰাখিম পিয়াজ আপুনি যদি আধা কেজি চিকেন ৰোষ্ট বনায় আধা কেজি পিয়াজ লাগিব সেই হিচাপে অনুমান কৰি আপোনালোকে পিয়াজখিনি ভালদৰে থিন স্লাইচ কৰি একদম পাতলাকে কুটি ল'ব আৰু আধা ঘণ্টাৰ কাৰণে মেৰিনেট কৰিব চিকেনখিনি আৰু পিয়াজখিনি আমি আধা ঘণ্টাৰ কাৰণে মেৰিনেট কৰিলোঁ ইয়াৰ পিছত আমি কেৰাহীটো গৰম কৰিছোঁ ইয়াতে আমি তেলটো দি পিনে তেলখিনি গৰম কৰিম লগতে আমি ইয়াতে বাটিত কেইটামান ইলাইচি আৰু কেইটামান ডালচিনি আৰু দুটা শুকান জলকীয়া লৈছোঁ সো ইয়াতে আমি ইলাইচি আৰু ডালচিনিটো খুন্দনাত খুন্দি পিনে অলপমান গুড়ি কৰি ল'ম তেলখিনি ভালকৈ গৰম হোৱাৰ পিছত আমি প্ৰথমতে যোনখিনি পিয়াজ আমি মেৰিনেট কৰি থৈছিলোঁ সেই পিয়াজখিনি ইয়াতে ভালদৰে ভাজি ল'ম এয়া আপোনালোকে দেখিছে পিয়াজখিনি বৰ ধুনীয়া এটা ৰং লৈছে যেতিয়া আমাৰ পিয়াজখিনি এনেকুৱা ৰঙচুৱা ৰং এটা ল'ব আমি পিয়াজখিনি ভালকৈ তেলখিনি গুচাই মানে চেকিব লাগিব পিয়াজখিনি আমি সাইড কৰি থ'ম আৰু তাৰপিছত সেই তেলতে আমি মাংসখিনি ভাজিম এয়া আমি ভাজা পিয়াজখিনি এক সাইড কৰি থ'লোঁ অলপমান ঠাণ্ডা হ'বলৈ দিওঁ তেতিয়ালৈকে আহক আমি মেৰিনেট কৰা চিকেনখিনি লাহে লাহে তেলত দি পিনে ভাজিম ইয়াতে আমি জুইৰ ফ্লেমটো একদম মিডিয়াম ৰাখিছোঁ হাই ফ্লেমত ৰোষ্টটো নবনাব কাৰণ মাংসখিনি নহ'লে নিসিজে গতিকে ফ্লেমটো পৰাপক্ষত একদম ল'য়ে ৰাখিব বা মিডিয়াম ফ্লেম ৰাখিব পাৰে মাংসখিনি ভালকৈ আমি ভাজি লোৱাৰ পিছত মাংসখিনি এটা বাচনত ওলাই থৈ দিম যেনেকৈ আমি পিয়াজখিনি এক সাইড কৰি থৈছিলোঁ এতিয়া আমি চিকেনখিনিও যেতিয়া ভালকৈ ভাজা হ'ব আমি সাইড কৰি ল'ম ইয়াৰ লগতে আমি আধা চামুচ চেনি এই তেলতে দি দিম এতিয়া আমি এই তেলত আধা চামুচ আমি যোনটো আমাৰ আদা নহৰু পেষ্ট আছিলে এইটো আমি ইয়াৰ পৰা আধা চামুচ তেলত এড কৰি দিম
আমি এতিয়া মিডিয়াম কৰি দিছোঁ মছলাখিনি 2 মিনিট ফ্ৰাই কৰি লোৱাৰ পিছত আমি ইয়াতে যোনখিনি আমাৰ ভাজা পিঁয়াজ আছিলে সেই পিঁয়াজখিনি আমি ইয়াতে দি দিম এতিয়া আমি ফ্লেমটো হাই কৰিম আৰু ইয়াত গোটে মছলাখিনি 5 মিনিট সময় ভাজিম হাই ফ্লেমত খিনি ভালদৰে ফ্ৰাই কৰি লোৱাৰ পিছত ইয়াতে আমি যোনখিনি চিকেন ভাজিছিলো এইখিনি এড কৰি দিম আৰু একদম লো ফ্লেমত আমি ভাজিম আমি যেতিয়ালৈকে একদম পুৰা কালাৰটো ৰঙা নিচিনা হৈ নাযায় তেতিয়ালৈকে আমি একদম লো ফ্লেমত ঢাকি ঢাকি ইয়াক ভাজিব লাগিব মাংসখিনি অলপ ভাজি লোৱাৰ পিছত ইয়াতে আমি অলপ নিমখ এড কৰিম নিমখটো আপোনালোকৰ সোৱাদ অনুযায়ী আপোনালোকে এড কৰিব আমি অলপ নিমখটো কম খাওঁ গতিকে আমি ইয়াতে আধা চামুচ নিমখ এড কৰিছোঁ আৰু পুনৰ ভালকৈ এইটো আমি মিক্স কৰিম আৰু অলপ সময় আৰু ভাজিম এয়া চাওক আমাৰ চিকেন ৰোষ্টটো ৰেডি হৈ গৈছে আৰু আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰক আৰু মোৰ কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব কি ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে আৰু আগন্তুক কি ভিডিঅ' চাব বিচাৰে সেইটো মোৰ কমেণ্ট ছেকশ্যনত জনাব আৰু মোৰ ভিডিঅ'বিলাক লাইক কৰাৰ বাবে ধন্যবাদ আৰু এইটো ভিডিঅ' লাইক কৰিব আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব থেংক ইউ